ছাত্ৰ ছাত্ৰীসকল আজি আমি নৱমমানৰ উচ্চ গণিতত থকা সংহতি আলোচনা কৰিম এতিয়া প্ৰথমতে আমি অলপমান সংহতিৰ বিষয়ে আভাস লৈ লওঁ কিনো বা তাত কি কি আছে চাওঁ প্ৰথমতে আমি চাম বিবৃতি আমি ষ্টেটমেণ্ট শব্দটো শুনি থাকোঁ হয়নে ইংৰাজীত বিবৃতিটো কোৱা হয় ষ্টেটমেণ্ট বুলি আমি কোনোবাই কোৱা শুনো ন আজি আমুকজন মন্ত্ৰী আমুকটো ষ্টেটমেণ্ট দিছে মানে কিবা এটা সত্য বা অসত্য তাৰ কি কৰিছে স্পষ্টভাৱে ব্যক্ত কৰিছে কোনো এটা কথা চাওঁ বিবৃতি মানে কি সত্য বা অসত্য বুলি স্পষ্টভাৱে ব্যক্ত কৰিব পৰা বাক্যক আমি কি বুলি কওঁ বিবৃতি বুলি কওঁ তাৰপিছলৈ আহিলে যুক্তুক্তি দুটা বা ততোধিক সৰল বিবৃতি লগ লগাই গঠন কৰা বিবৃতিক আমি কি বুলি কওঁ যুক্তুক্তি ইংৰাজীত কি বুলি কোৱা হয় কম্পাউণ্ড ষ্টেটমেণ্ট এতিয়া তোমালোকে কম্পাউণ্ড ষ্টে চেণ্টেন্স শিকিছা হয়নে ইংৰাজীত কম্পাউণ্ড চেণ্টেন্স কেনেকৈ কৰিছিলা দুটা বা তিনিটা চেণ্টেন্স এক লগ কৰি পেলাই তোমালোকে এটা কম্পাউণ্ড চেণ্টেঞ্চ কৰা অসমীয়াটো তেনেকৈ জটিল বাক্য কৰা হয়নে নহয় ঠিক তেনেধৰণৰে সৰল বাক্য লগ লগাই জটিল বাক্য কৰা অসমীয়াটো শিকিছা ঠিক ইয়াতো ঠিক তেনেধৰণে দুটা বা ততোধিক সৰল বিবৃতি লগ লগাই পেলাই কি কৰা হয় এটা বিবৃতি গঠন কৰা হয় যাক আমি কওঁ যুক্তি আৰু ইংৰাজীত কোৱা হয় কম্পাউণ্ড ষ্টেটমেণ্ট তাৰপিছতে সংহতি সংহতি সেইটো কি বুলি কওঁ কিছুমান বস্তুৰ সুনিৰ্দিষ্ট গোট বা থুপক আমি কওঁ সংহতি হ'ল যেনে তোমালোকে সংহতিক ইংৰাজীত ছেট বুলি কয় ছেট কিন্তু ছেট শব্দটো তোমালোকে ব্যৱহাৰ কৰিয়ে থকা সেইটো অংকৰ যে কিবা বস্তু আছে তোমালোকে নাজানা খালি যেনে তোমালোকে কোৱা নে চোফা চেট মানে চ'ফা চেট বুলি কোৱাৰ লগে লগে কি কি থাকিব চকীবিলাক থাকিব বঢ়া বহা তাৰপিছতে এখন চেণ্টাৰ টেবুল থাকিব কৰ্ণাৰ টেবুলবিলাক থাকিব সেইটো এটা কেইবাটাও বস্তু লগ লাগি পেলাই এটা বস্তু সংহতি হৈছে চেট হৈছে ঠিক আছে ঠিক তেনেকৈ ডিনাৰ ছেট কোৱা ডিনাৰ চেটত কি কি থাকিব পাৰে প্লেট থাকিব বাতি থাকিব ঠিক আছে তেনেকৈ স্পুন থাকিব পাৰে গ্লাছ থাকিব পাৰে এই গোটেইবিলাক লগ লাগি কি হৈছে ডিনাৰ ছেট হৈছে তেনেকৈ সংহতি মানে কি হৈছে কিছুমান বস্তুৰ সুনিৰ্দিষ্ট গোটক আমি সংহতি বুলি ক'ব পাৰোঁ ঠিক আছে তাৰপিছতে উপাদান বা মৌল সংহতি এটাত যিবিলাক বস্তু থাকিব সেইবিলাকক আমি কি কওঁ সংহতি এটাৰ উপাদান বা মৌল বুলি কওঁ যেনে এটা উদাহৰণ চোৱা এতিয়া আমি যদি কওঁ ইংৰাজী বৰ্ণমালাৰ সংহতি তেনেহ'লে বৰ্ণমালা কি কি আছে এ বি চি ডিৰ পৰা এক্স ৱাই জেদলৈকে আছে গতিকে ইংৰাজী বৰ্ণমালাৰ সংহতিৰ মৌলবিলাক কি হ'ব এ বি চি ডি এই প্ৰত্যেকটোলৈ বৰ্ণই একোটা একোটা মৌল হ'ব ঠিক আছে ঠিক তেনেধৰণৰে আকৌ যদি আমাক কয় যে অসম ভাৰতত বৰ্তমানলৈকে হোৱা মুখ্য চৰী প্ৰধানমন্ত্ৰীৰ সংহতি তেতিয়াহ'লে প্ৰধানমন্ত্ৰীৰ গোটেইখিনি নাম থাকিব আৰু প্ৰত্যেকজন প্ৰধানমন্ত্ৰীৰ নাম একোটা একোটা মৌল হ'ব তাৰপিছতে সসীম সংহতি সসীম তাৰ শব্দটোৰ অৰ্থ জানা যিটো আমি সীমিত তাক আমি কি বুলি কওঁ সসীম বুলি কওঁ যি সংহতিত মৌলৰ সংখ্যা সসীম মানে আমি গন্তি কৰি উলিয়াব পাৰোঁ কিমানটা মৌল আছে ঠিক আছে সেইবিলাকক আমি ক'ম সসীম সংহতি যেনে ইংৰাজী ভাৱেলৰ সংহতি হ'ল ভাওেল কি কি আছে এ ই আই অ' ইউ এইকেইটা তোমালোকে জানা ইয়াত পাঁচটাই ভাওেল আছে গতিকে সেই ভাওেলকেইটা লিখিম যেতিয়া তাত কি বুলি ক'ব সেইটোক সংহতি এটা সংহতি হ'ব আৰু তাত কি নিৰ্দিষ্ট সংখ্যক ভাৱেল আছে পাঁচটা ভাৱেল আছে হয়নে সেইটো হ'ব সসীম সংহতি বা ইংৰাজী বৰ্ণমালাৰ সংহতি তাতো নিৰ্দিষ্ট সংখ্যক আখৰহে আছে নতুন বেলেগটো গণনা কৰিব নোৱাৰা ঘৰ নাই গতিকে সেইটো এটা সুখী সংহতি হ'ব বা এনেধৰণেৰে ক'ব পাৰোঁ যে মোৰ হাতত থকা পেনকেইটাৰ সংহতি মোৰ হাতত নিৰ্দিষ্ট সংখ্যক পেনহে আছে গন্তি কৰিব নোৱাৰা পেনটো নাই গতিকে সেইটো এটা সসীম সংহতি ঠিক আছে সংহতি লিখাৰ এটা ধৰণ এ চোৱাচোন এইটো সসীম সংহতি ইংৰাজীত ফাইনেট চেট বুলি কয় হ'ল এইটো এ সমান সমান চিন তাৰপিছত কি দিছোঁ দেখা নাই কুটিল বন্ধনি দিছোঁ তাৰপিছত মৌলকেইটা লিখিছোঁ আৰু প্ৰত্যেকটো মৌলৰ পাছতে কমা ব্যৱহাৰ কৰিছোঁ কিন্তু তাৰপিছতে আমি আকৌ কুটিল বন্ধনি শেষ কৰিছোঁ হয়নে ছেকেণ্ড ব্ৰেকেটডাল আমি শেষ কৰিছোঁ আকৌ অসীম সংহতি অসীম সংহতি নামৰ পৰাই গম পাইছোঁ অসীমৰ বিপৰীতটো হ'ব অসীম যিটো সংহতিত কিমান মৌল আছে বা উপাদান আছে আমি গন্তি কৰি উলিয়াব নোৱাৰোঁ তাক কি বুলি ক'ম অসীম সংহতি বুলি ক'ম যেনে ধৰি লোৱা স্বাভাৱিক সংখ্যাৰ সংহতি স্বাভাৱিক সংখ্যা একত আৰম্ভ হৈছে এক দুই তিনি চাৰিকৈ অসীমৰলৈকে আছে আমি কিমান স্বাভাৱিক সংখ্যা আছে নাজানো গতিকে আমি স্বাভাৱিক সংখ্যাৰ সংহতি বুলি ক'লে এইটো কি সংহতিত পৰিব অসীম সংহতিত পৰিব কেনেকৈ লিখিছোঁ তোমালোকে দেখিছা ওৱান টু থ্ৰী ফ'ৰ এনেকৈ দত দত দি এই দু কি কৰিছোঁ কুটিল বন্ধনীৰ ভিতৰত লিখিছোঁ তাৰপিছতে এটা সংহতি আমি কেনেধৰণেৰে প্ৰকাশ কৰোঁ সংহতি আমি দুই ধৰণৰে প্ৰকাশ কৰিব পাৰোঁ এটা হৈছে প্ৰথম পদ্ধতিটো তালিকাকৰণ পদ্ধতি মই ইয়াত যিকেইটা দেখুৱাইছোঁ সেইকেইটা মই তালিকাকৰণ পদ্ধতিৰে কৰিছোঁ যেনে ইংৰাজী বৰ্ণমালা সসীম সংহতিৰ এটা উদাহৰণ দিছিলোঁ ইংৰাজী বৰ্ণমালাত থকা ভাওেলকেইটা ঠিক আছে সেইকেইটা এটা সসীম সংহতি উদাহৰণ আছিলে হয়নে এইটো তালিকাকৰণ পদ্ধতিৰে কৰিছিলোঁ আৰু আৰু দ্বিতীয়টো পদ্ধতি হৈছে বিধিকৰণ পদ্ধতি বা সংহতি গঠক পদ্ধতি ইয়াত কি কি হ'ব আমি সংহতিত কি কি উপাদান আছে বা মৌল আছে কৈ নিদিওঁ কিন্তু সংহতিটো কেনেধৰণেৰে গঠন কৰিম তাকহে কোৱা থাকিব হয়নে বিধিকৰণ বা সংহতি গঠক পদ্ধতি যেনে এক্স আমি এটা সংহতি লওঁ য'ত এক্সটো কি হ'ব এটা স্বাভাৱিক সংখ্যা হ'ব ঠিক তেনেধৰণেৰে আমি সংহতিৰ নিদৰ্শন কৰোঁ বা সংহতি এটা গঠন কৰোঁ এতিয়া আমি প্ৰথমটো চাম বিবৃতি বিবৃতি চাওঁ কি কি আছেনো বিবৃতিত এতিয়া বিবৃতিত চোৱাচোন প্ৰথমটো সৰল বিবৃতি একোটা তথ্য বা মদ ব্যক্ত কৰা বিবৃতি এটা একোটা তথ্য বা মদ ব্যক্ত কৰা বিবৃতি সেইটোক আমি কওঁ সৰল বিবৃতি যেনে উদাহৰণ এক্স এটা স্বাভাৱিক সংখ্যা এইটো এটা সৰল বিবৃতি আকৌ যুক্তুক্তি যুক্তুক্তি মনত আছে কেইবাটাও বিবৃতি লগ হৈ যায় নহয়নে তেতিয়া আমি তাকেও কওঁ যুক্তি বুলি এতিয়া যদি তেন্তে আদি প্ৰয়োগৰে দুটা বা ততোধিক সৰল বিবৃতিৰে গঠন হোৱা বিবৃতি যাক পি আৰু কিৰে নিদৰ্শন কৰা হয় তোমালোকে পিছত অংকত গম পাবা কেনেধৰণেৰে আমি কৰিছোঁ এতিয়া চাবা উদাহৰণটো কেনেকুৱা যুক্তুক্তি ইয়াত দুটা বাক্য লগ লাগি আছে যদি স্কুল কাইলৈ কালিলৈ বন্ধ হয় তেন্তে আমি ফুৰিবলৈ যাম ইয়াত দুটা সৰল বিবৃতি কিহৰে লগ লাগি আছে তাত যদি আৰু তেন্তেৰে লগ লাগি আছে হয়নে তাৰপিছতে নয়াৰ্থক এটা আছে সেইটো কি ধৰা হ'ল পি এটা বিবৃতি আৰু এইটো নয়াৰ্থক পি ইয়াৰ এইটো চোৱাচোন আগত এটা কি চিন্তিছোঁ ইয়াৰ নয়াৰ্থক তেন্তে এইটো চোৱাচোন নয়াৰ্থক পি অসত্য তেন্তে পি সত্য এতিয়া পিটো অসত্য হ'লে আগতেই চিনটো দিয়া থাকিলে কি বোলে পিটো আচলতে সত্য হ'ল আকৌ চোৱাচোন ওলোটাটো হয় মানে এতিয়া পিটো যদি সত্য হয় তাৰ আগতে এই চিনটো লগাৰ লগে লগে আমি লিখিব লাগিব সেইটো অসত্য বুলি বা পিটো অসত্য হ'লে আগৰ এইটো চিন দিয়াৰ লগে লগে আমি লিখিম নয়াৰ্থক চিনটো দিয়া দিয়াৰ লগে লগে লিখিম সেইটো সত্য বুলি এতিয়া যুক্তুক্তি কি উপক্তি উপক্তি চাওঁ কি যুক্তুক্তিৰ ঘটক উক্তি হ'ল ইয়াত চোৱাচোন মই দুটা উদাহৰণ দিছোঁ যদি সেইদিনা বন্ধ দিয়া হয় তেন্তে আমি বনভোজলৈ যাম ইয়াত কি কণ্ডিশ্যনটো আহিলে দুটা কণ্ডিশ্যন আহিল যদি স্কুল বন্ধ থাকে তেতিয়া আমি কি কৰিম তেতিয়াহে আমি বনভোজলৈ যাম বা বনভোজলৈ আমি যাম যদিহে স্কুল বন্ধ থাকে হ'ল এই এইকেইটা কম উপক্তি বুলি যা এইটো এটা উদাহৰণহে দিছোঁ যুক্তুক্তিৰ যাক ঘটক উক্তি বুলি কোৱা হয় এতিয়া যুক্তুক্তিৰ আমি নাম পঢ়িম চিহ্ন কি আৰু প্ৰতিকাৰী কি কেনেধৰণে চাম এতিয়া যুগ তুক্তিৰ নাম সংব সংবদ্ধক যুগ তুক্তি হ'ল আৰু চিহ্নটো চোৱাচোন এনেকৈ দিছোঁ তাৰপিছত প্ৰতিকাৰী চোৱাচোন পি এ চিনটো আমি কি বুলি পঢ়িম আৰু বুলি পঢ়িম হ'ল হল এইটো ইংৰাজী কনজাকশ্যন বুলি কোৱা হয় পি এইটো দিলোঁ আৰু এইটো কিউ পি আৰু কি এতিয়া চোৱাচোন মই লিখি থৈছোঁ যদি পি সত্য আৰু কিউ সত্য তেন্তে পি আৰু কিউ সত্য অন্যথা পি আৰু কিউ অসত্য এতিয়া মই এইটো এখন তালিকা প্ৰস্তুত কৰি থৈছোঁ পি কিউ ইয়াত লিখিছোঁ পি আৰু কিউ হ'ল এইটোৱে আৰু বুজাব এতিয়া ইয়াত কেনেকৈ হ'ল ধৰি লোৱা তোমাৰ মায়ে তোমাক ক'লে যে তুমি পঢ়া আৰু লিখা কি বুলি কৈছে ভালকৈ শুনিবা তোমাৰ মায়ে তোমাক কৈছে তুমি পঢ়া আৰু লিখা দুটা কাম কৰিব লৈছে পঢ়িবলৈও কৈছে লিখিবলৈও কৈছে তুমি পঢ়িলাও সঁচা হ'ল লিখিলাও সেইটোও সঁচা হ'ল তেতিয়াহ'লে মাৰ কথাটো সঁচা হ'ল হয়নে পঢ়িলাও লিখিলাও দুইটা কাম সঁচা হ'ল ঠিক আছে ট্ৰু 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 হ'ল পঢ়িলা কিন্তু নিলিখিলা মাৰ কথাটো মিছা হ'ল মায়ে দুটা কৰিবলৈ কৈছিলে হয়নে হ'ল নাই পঢ়া কিন্তু লিখিলা তেতিয়াও মাৰ কথাটো মিছা হ'ল মায়ে দুইটা কৰিবলৈ কৈছিলে পঢ়াও নাই লিখাও নাই তেতিয়াও মাৰ কথাটো মিছা হ'ল ইয়াত কেতিয়া সঁচা হয় দুটা সঁচা হ'লেহে এইটো সঁচা হয় কিন্তু বুজি পাইছানে আৰু হ'লে পঢ়া এনেকৈ মনত ৰাখিবা তোমালোকে বাক্যবিলাক মনত ৰাখিবা মায়ে ক'লে তুমি পঢ়া আৰু লিখা কেতিয়া দুই এতিয়া সত্য হ'ব যেতিয়া তুমি দুইটা কাম কৰিছা তেতিয়াহ'লে এইটোক লিখিলোঁ পঢ়া আৰু লিখা দুইটা কৰিলা তেতিয়াহে সত্য হৈছে পঢ়িছা কিন্তু লিখা নাই তেতিয়া অসত্য হৈছে ঠিক আছে এনেধৰণে বুজিবা এইটো পঢ়াও নাই লিখাও নাই দুয়োটাই মিছা হৈছে ফলচ সেইকাৰণে লিখিছোঁ পঢ়া নাই ফলচ মিছা নাই ফলচ নাই কৰা তুমি তাৰপিছত দুয়োটাই গতিকে ফলচ হৈছে মাৰ কথাটো মিছা হৈছে হ'ল তাৰপিছতে আহিলে চাওঁ যুক্তিৰ নাম হৈছে বিউজক ডিছকনজাকশ্যন এতিয়া চিহ্নটো চোৱাচোন কেনেকৈ লিখে এনেকৈ হ'ল ভি টো উলোটা ভি ভি টোৰ নিচিনা নহয়নে এইটো উলোটা ভি এইটো ভি এতিয়া প্ৰতিকাৰ সি পি বা কিউ এনেকৈ পঢ়িম আমি পি বা কিউ হ'ল ইয়াত এতিয়া কি হ'ব পি কিউ পি বা কিউ ইয়াত এতিয়া চোৱা মায়ে তোমাক ক'লে তুমি পঢ়া বা অংক কৰা ঠিক আছে মনত ৰাখিবা বাক্যবিলাক মায়ে তোমাক কৈছে তুমি পঢ়া বা অংক কৰা বা বুলি কৈছে দেই এইটোৱে বা বুজাইছে তুমি পঢ়িলাও অংক কৰিলা মাৰ দুইটা কথাই হ'ল পঢ়ি চাও অংক কৰি চাও দুইটা সঁচা নাই হোৱা জানো গতিকে মায়ে যিকোনো এটা কৰিবলৈ কৈছিলা তুমি দুয়োটাই কৰিছা তেতিয়াও কথাটো সঁচা তুমি পঢ়িলা অংক নাই কৰা তেতিয়াও সঁচা তুমি নাই পঢ়া অংকহে কৰিলা তেতিয়াও মাৰ কথাটো তুমি ৰাখিছা সঁচা হৈছে হয়নে নহয় তুমি পঢ়াও নাই অংক কৰা নাই মাৰ কথা কিন্তু নাৰাখিলা মিছা হ'ল বুজি পাইছানে কি কৈছোঁ প মায়ে তোমাক কৈছিলে যে তুমি পঢ়া বা অংক কৰা বা বুলি কৈছে দেই পঢ়া বা অংক কৰা যিকোনো এটা কৰিছা তুমি দুয়োটাই কৰিছা মাৰ কথাটো ৰখিল সঁচা হ'ল হয়নে নহয় দুয়োটাই কৰিলা ট্ৰু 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 হ'ল আকৌ পঢ়িলাহে অংক কৰা নাই তথাপিও মাৰ কচা কথাটো সঁচা হ'ল মায়ে বা বুলি কৈছিলে পঢ়া বা অংক কৰা হয়নে এতিয়া দ্বিতীয়টো চোৱা তৃতীয়টো চোৱাচোন পঢ়ি নাই পঢ়া কিন্তু অংক কৰিলে তেতিয়াও কথাটো সঁচা হোৱা নাই নে হয়নে আকৌ চোৱাচোন দুয়োটাই নাই কৰা মিছা হ'ল কিন্তু তাৰপিছতো আমি চাম যুক্তিৰ নামটো হ'ল ব্যঞ্জক চিহ্ন চোৱা এনেধৰণে দিয়ে আৰু প্ৰতিকাঢ়ি হয় এইটো যদি তেন্তে এইটোৱে যদি আৰু তেন্তে আমি ক্ষেত্ৰত ব্যৱহাৰ কৰিম এতিয়া এইটোকে এই তালিকাখন বুজিবলৈ মই তোমালোকক এটা বাক্য কওঁ যদি পঢ়া তেন্তে মায়ে আইচক্ৰীম দিব বুলি কৈছিলে হয় কিহ কি কৰিব যদি তুমি পঢ়া তেন্তে মায়ে আইচক্ৰীম দিব বুলি কৈছিলে এতিয়া মাৰ মায়ে আইচক্ৰীম দিব কথাটোৰ ওপৰত আমি জোৰ দিম দেই তুমি পঢ়িলা মায়ে আইচক্ৰীম দিলে কথাটো সঁচা হ'ল তুমি পঢ়িলা মায়ে আইচক্ৰীম দিয়া নাই মাৰ কথাটো মিছা হ'ল কিন্তু মায়ে আইচক্ৰীম দিয়া কথাটোৰ ওপৰত মই গুৰুত্ব দিম বুলি কৈছিলোঁ তুমি পঢ়িলা মায়ে আইচক্ৰীম দিলে কথাটো সঁচা হ'ল তুমি পঢ়িলা মায়ে আইচক্ৰীম দি দিলে মাৰ কথা মিছা হ'ল হ'ল তুমি নাই পঢ়া মায়ে কিন্তু আইচক্ৰীম দিলে তেতিয়াও কথাটো সঁচা নহ'ল জানো মই কৈছিলোঁ যে মায়ে আইচক্ৰীম দিয়াৰ ওপৰত গুৰুত্ব দিম হ'ল তুমি পঢ়া নাই তুমি অংক কৰিলে সেইকাৰণে মায়ে মন গ'ল আইচক্ৰীম দি দিলে গতিকে তেতিয়াও কথাটো মায়ে আইচক্ৰীম দিয়াৰ কথাটো সঁচা হৈছে তুমি পঢ়াও নাই মায়ে আইচক্ৰীমো দিয়া নাই তেতিয়া কিন্তু মাৰ কথাটো তেতিয়াও সঁচা হৈছে মায়ে মিছা কোৱা নাই তুমি পঢ়িলে মই পঢ়া তেন্তে মই আইচ ক্ৰীম দিম বুলি কৈছিলে মায়ে তুমি পঢ়াও নাই মায়ে আইচক্ৰীমো দিয়া নাই তেতিয়াও কিন্তু মায়ে সঁচা কথাই কোৱা হৈ আছে হয়নে নহয় এতিয়া চাম দিয়ে ব্যঞ্জক যুক্তিৰ নাম সেইটো হৈছে ডি ব্যঞ্জক চিহ্নটো চোৱা কাৰচিন দুইফালে আছে প্ৰতিকাঢ়ি এনেকৈ ধৰণৰে আমি লিখোঁ এইটোত কি কি হয় যদি আৰু যদিহে এই দুয়োটা কথা আহে যদি আৰু যদিহে ইয়াত কি হয় যদি দুয়োটা সত্য বা তেতিয়াহ'লে কোনো এটা উক্তি সত্য হয় বা দুয়োটা সত্য হ'লে তেতিয়াও সত্য হয় তোমালোকে চোৱা মই এটা উদাহৰণ কওঁ যদি দুডাল ৰেখা লম্ব তেন্তে সিহঁতে কটাকটি কৰিলে কিমান ডিগ্ৰী হ'ব নব্বৈ ডিগ্ৰী হ'ব ঠিক আছে দুডাল ৰেখা লম্ব হ'লে ৰেখা লম্ব হ'লে তেতিয়া কটাকটি কৰোঁতে নব্বৈ ডিগ্ৰী হ'ব বা ওলোটাকৈও কথাটো সত্য নহয়নে যদিহে যদি দুডাল ৰেখা লম্ব তেন্তে সিহঁতে কটাকটি কৰিলে নব্বৈ ডিগ্ৰী হয় ঠিক আছে যদিহে দুডাল ৰেখাই নব্বৈ ডিগ্ৰী কোন কৰে তেন্তে তেন্তে ৰেখা দুডাল কি হ'ব লম্ব নহ'বনে দুয়োটা কথাই ক্ষুদ্ৰ যদিহে দুডাল ৰেখাই কটাকটি কৰে লম্বভাৱে কটাকটি কৰে তেতিয়া নব্বৈ ডিগ্ৰী কোন উৎপন্ন হয় সত্য আকৌ চোৱাচোন দুডাল ৰেখাই লম্বভাৱে কটাকটি কৰা নাই নব্বৈ ডিগ্ৰী কোন উৎপন্ন হোৱা নাই তেতিয়াও সত্য বুজি পাইছেনে আকৌ এইটো চোৱা দুডাল ৰেখাই ৰম লম্বভাৱে কটাকতি কৰিছে নব্বৈ ডিগ্ৰী কোন উৎপন্ন কৰা নাই তেতিয়া কিন্তু মিছা মোৰ উক্তিটো মিছা হ'লে নাই হয়নে যদি দুডাল ৰেখাই কটাকটিয়েই নাই কৰা কিন্তু নব্বৈ ডিগ্ৰী কোন উৎপন্ন কৰিছে তেতিয়া সঁচা হ'ব জানো সেইটোও মিছা বুজি পাইছানে এতিয়া হ'ল দুইডাল ৰেখাই কটাকটি কৰা নাই নব্বৈ ডিগ্ৰী কোন উৎপন্ন কৰা নাই সেইটোও জানো সঁচা কথা নহয় গতিকে এনেধৰণৰে আমি এই তালিকাবিলাক উদাহৰণ লৈ মনত ৰাখিম পিছৰটো চোৱাচোন আৰু এটা যুগ তুক্তি আছে সেইটো নয়াৰ্থ চিহ্ন এনে